আমি দেখিছোঁ যে আজি KSEৰ পৰিষদৰ শীৰ্ষ নেতাৰ পৰা তেওঁলোকৰ পাৰিষদসকলে বিভিন্ন উন্নয়নৰ কাম কৰা বুলি জয়ধ্বল বজাই আছে। কিন্তু আমি প্ৰত্যক্ষ কৰিছোঁ বা বিভিন্ন সামাজিক মাধ্যমত প্ৰচাৰ হৈছে যে তেওঁলোকে আচলতে নিজেই কামৰ আবণ্টন দিছে, আনহাতে তেওঁলোকে নিজে ঠিকা কাম কৰিছে আৰু এনেকুৱা কিছুমান কাম কৰিছে য'ত 1-2 লাখ টকাৰে কামটো সম্পূৰ্ণ কৰিব পাৰি, সেই কামটো আকৌ তেওঁলোকে 10-15 লাখ ধাৰ্য কৰিছে। সেইটো আমি দেখিছোঁ যে বঙাইগাঁও জিলাৰ বাগেশ্বৰী পাহাৰৰ এটা নিৰ্মাণ 15 লক্ষ টকাৰে KSEৰ মুখ্য কাৰ্যবাহীজনে উদ্বোধন কৰিছিল, কিন্তু আজি পৰিৱেশ অৱস্থাত আছে। একেদৰে শিপন জিলাত এটা ভেটেনেৰি ডিপাৰ্টমেণ্টৰ চাব চেণ্টাৰ মুকলি কৰিছে পাৰিষদখনৰ উপ অধ্যক্ষ সুকেন ৰায়ে, কিন্তু সেই কামটো কৰিবৰ কাৰণে মেক্সিমাম 2 লাখ টকাৰ প্ৰয়োজন। কিন্তু সেই 2 লাখ টকা নকৰি তেওঁলোকে স্বচ্ছভাৱে লুণ্ঠন কৰিবৰ কাৰণে তেওঁলোকে 10 লক্ষ টকা ধাৰ্য কৰিলে। গতিকে এনেকৈ যদি এটা জাতিৰ উন্নয়নৰ নামত অহা টকা কেইজনমান পাৰিষদ কিছুমান বিষয়ববাই লুটি পুটি খায়, তেনেহ'লে সেই যথাৰ্থতে সেই পৰিষদখনৰ মানে যিটো অৰ্থ বা যিকোনো কামৰ কাৰণে অসম চৰকাৰে দিছিল হেৰি কৰে। কিন্তু আজি মই দেখিছোঁ যিসকলে আজি কোচামুৰি জনগোষ্ঠীৰ কিছুমান ভুৱা ব্যক্তিক জাতীয় শ্বহীদ বনাই মানে টকা আত্মসাত কৰিছে, সেইসকলে আজি পাৰিষদ চলাইছে। আজি অসমৰ মুখ্যমন্ত্ৰীলৈ আমি পত্ৰ প্ৰেৰণ কৰিছিলোঁ যে যিসকলে ভুৱা শ্বহীদৰ নামত টকা আত্মসাত কৰিলে সেইসকলৰ বিৰুদ্ধে তদন্ত কৰে, কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে তদন্ত ঘোষণা নকৰে। আৰু আজি ৰাজ্য চৰকাৰ এখনে আজি যোৱা 2 বছৰ কেইবাকোটি টকা KSEৰ সামগ্ৰিক বিকাশ আৰু উন্নয়নৰ কাৰণে টকা দিলে আৰু সেই টকাৰে কি কাম কৰিছে কৰা নাই তাৰ কাৰণে অসম চৰকাৰে কোনো ধৰণৰ নিৰীক্ষণ নকৰে। আৰু সেই টকা আজি লুটি পুটি খাবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে KSEৰ নামৰ স্বায়ত্তশাসিত পৰিষদ গঠন কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আপুনি সেইকাৰণে আমি পুনৰবাৰ কৈছোঁ যে আপুনি সঁচা অৰ্থতেই যদি কষ্টমুখী উন্নয়ন বিচাৰিছে, কচা অৰ্থতে কষ্টমুখী জনগোষ্ঠীৰ আপুনি মানে উন্নয়ন বিচাৰে, কষ্টমুখী জনগোষ্ঠীৰ হিত বিচাৰে, তেতিয়াহ'লে এই পৰীক্ষণখন তাৎক্ষণিকভাৱে আপুনি ভংগ কৰি নতুনকৈ এখন পৰীক্ষণ গঠন কৰক। আৰু আপুনি মুখ্যমন্ত্ৰী হোৱাৰ আগত যি কথাবিলাক ৰাজহুৱা কৰিছিল, প্ৰতিশ্ৰুতি দিছিল যে অবিভক্ত গোৱালপাৰা জিলাৰ কষ্টমুখী জনজাতিকৰণ কৰিব, এই কথাবোৰ আপুনি কাৰ্যকৰী কৰক। যিটো ঘৰ বনাই আছে এইটো সম্পূৰ্ণ এটা যিটো ইষ্টিমেট, সেই ইষ্টিমেট মতে বনাই আছে আৰু সেইমতে আমি যোৱাকালি আমি জেনেৰেল মিটিঙতো এই যেতিয়া এই মিডিয়াৰ জৰিয়তে কিছু ছ'চিয়েল মিডিয়াৰ জৰিয়তে যেতিয়া এই কথাখিনি ওলাইছিল আমি লগে লগে এই গোটেই কথাখিনি আলোচনা বিবেচনা কৰিছিলোঁ, বিভাগীয়বিলাকক আমি মাতি আনিছোঁ আৰু ইয়াত যিহেতু কনষ্ট্ৰাকশ্যন কমিটি বনাই দিয়া হৈছে, কনষ্ট্ৰাকশ্যন কমিটিৰ লগত ইতিমধ্যে আমি তদন্ত কৰাৰ কাৰণে এইকেইদিনৰ ভিতৰত আমি তদন্ত হ'ব আৰু এই কামখিনি ইষ্টিমেট মতে চলি আছে আৰু এইটো সম্পূৰ্ণ ইয়াত কোনো দুৰ্নীতি বা একো হোৱা নাই আৰু পইচাখিনি এতিয়া যাত যিখিনি ফাণ্ড দিয়া হৈছে সেই পইচাখিনি এতিয়াও আমি ৰিলিজ কৰি দিয়া নাই। আৰু কালি আমি সিদ্ধান্ত কৰিছোঁ, কালি আমি মিটিং কৰি সিদ্ধান্ত এটা লৈছোঁ ইয়াত কি বিসংগতি হৈছে এই কথাখিনি আমি তদন্ত কৰি এই গোটেই বস্তুখিনি চাই ইয়াত যদি কিবা বিসংগতি বা কিবা আছে, যিহেতু এক্সপাৰ্ট আমাৰ মানে হেৰি আছে ইঞ্জিনিয়াৰ আছে, সেই ইঞ্জিনিয়াৰবিলাকক আমি মানে মাতি গৈ ইয়াত যদি কিবা হৈছে আৰু ৰাইজৰ লগত বহি যিহেতু আমাৰ মানে যিটো আমাৰ এক্সপাৰ্ট মানে ইঞ্জিনিয়াৰবিলাক যিটো বনাইছে সেই ইষ্টিমেট মতে সেইবিলাক চাই আমি যদি ঠিক ক'ত বা কিবা হৈছে সেইটো আমি ঠিক ঠাক কৰি ল'ম। আৰু পইচা এতিয়াও আছে, পইচাখিনি শেষ কৰিব আমি মানে মোকলাই দিয়া নাই আৰু গোটেইখিনি কথা আমাৰ মানে আমি যিটো দেখা পাইছোঁ আৰু কালি আমি যিটো তদন্ত কৰি জানিলোঁ আচলতে ইয়াত কোনো বিসংগতি হোৱা নাই। আৰু বিশ্বজিৎ ৰায়ে ডাঙৰীয়াই যিবিলাক কথা কৈ আছে এইটো চালে বেৰা ক'ব কিছুমান কথা তেওঁ কৈ আছে, তেওঁ নিজে কিছুমান কথা বুজি পোৱা উচিত যে আচলতে তেওঁ আঙুলি দিয়াৰ কাৰণে আমি ভাল পাইছোঁ, তেওঁ সহযোগ কৰক, তেওঁ সহযোগ কৰক, আমাৰ লগত সহযোগ কৰক, আহক আমি একেলগে কাম কৰিম, কিন্তু এনেকৈ চালে বেৰে ক'বাই কিছুমান কথা কৈ লাভ নাই। আৰু তেওঁ যিবিলাক কথা কৈছে সম্পূৰ্ণ অবাধ বিচাৰ। আৰু আপোনালোকক মই এটা কথা আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছোঁ, তেওঁ যিটো শ্বহীদসকলৰ কথা কিন্তু কালিও কৈছিল, শ্বহীদসকলৰ কিবা পইচা খোৱা বুলি আমাক কৈছে, তেওঁ যদি মই আজিৰ তাৰিখত মই যিহেতু এতিয়া অধ্যক্ষ হিচাপে আছোঁ মানে সেইকাৰণে মই এই কথাখিনি কৈছোঁ, যদি তেওঁ এনেকুৱা কিবা প্ৰমাণ দিব পাৰে মই KSEৰ পৰাই ত্যাগ কৰিম, KSEয়ে মানে মানে পদত্যাগ কৰিম, তেওঁ যদি মানে এনেকুৱা কিছুমান কথাবিলাক কৈ মানে যিটো মানে হেৰি কৰিব বিচাৰিছে আমাক এটা বদনাম কৰিব বিচাৰিছে
মই ভাবো তেনেকে কব নালাগে সালে বেলে কিছমান কথা কব নালাগে এক্সপার্ট মতে আমাৰ জেনেকে বনাই দিয়া হৈছে জেনেকে কাম কৰিবলগীয়া হৈছে তেনেকে আমি কাম কৰি আছো স্কিম বিলাক সুন্দৰভাৱে চলি আছে কাৰণ কনস্ট্রাকশন কমিটি আমি দিয়া হৈছে কনস্ট্রাকশন কমিটি খিনি আমাৰে কিছমান মানুহক আমি যিখিনি আমাৰ সংগঠন লগত জড়িত সেই বিলাক মানুহে কাম মিলা কৰি আছে নিশ্চয় ভাল কাম কৰিব বুলি মই আশা কৰিম আৰু ভৱিষ্যতেও ভাল কাম হ'ব লাগে আৰু আপোনালোকেও এই বিলাক যিজু আপোনালোকে চকু ৰাখিব কাৰণ আপোনালোকৰ বহুত আপোনালোকে লৈ যাব পাৰে আপোনালোকে জেনেকে মানে আপোনালোকে ভালকে যদি আপোনালোকে তদন্ত কৰে নিশ্চয় আপোনালোকে দেখা পাব তাত সুন্দৰভাৱে কাম হৈছে না হোৱা নাই আপোনালোকে দেখা পাব আৰু সুন্দৰ কামটো আমি বিচাৰিছো কতবা হয়তো বিহুংগতি কতবা হ'বও পাৰে তেনেকে আপোনালোকে আঙুলি দেখাই দিয়ক নিশ্চয় আমি অনাগত দিনত মানে আগবাঢ়ি যোৱাৰ কাৰণে আমি এটা সুবিধা হ'ব এইটো কিমান টকাৰ খৰচা হৈছে মিস্ত্ৰী ধৰি ল 35-40 হাজাৰ টকা নিছে তাৰপিছত আৰু লগতে এইবিলাকতো আৰু চিমিট বালু আৰু কৈ ট্ৰেক্টৰ খাইছে হে ৰোড আৰু কিমান লাগছে তাৰকে তাৰকেতো অনা নাই না ধৰি ল 2.5-3 লাখ টকাটো নাই যায় আমাৰ আন্দাজে 2.5 লাখ টকা মানে ধৰ খৰচা পাতি বেছিতে বেছি দুৰ্নীতি আমি যে কি দুৰ্নীতিটো ৰাজ্যতে বুজা পায় না দুৰ্নীতি হয় না নহয় পইচা কওঁ 5 লাখ টকাৰ চেংচনত যোৱা আৰু 2.5 লাখ বা 3 লাখ টকা খৰচা তাৰপিছত আৰু এই যে 2 লাখ টকা কত গেল তাতো তো হিচাপ থাকিব লাগে না ৰাজ্যতো জানে না নহয় সেইকাৰণে কৈ আছোঁ আৰু আমিতো আৰু ইলানত বেছি ভিতৰুৱা খুন্দাব নাযাওঁ এতিয়া আমি যিযোৰ দেখা আমাৰ ভাল লাগে আৰু মই আমি ভাবিছোঁ বেলেগ ধৰণে 5 লাখ টকা হ'লেতো কাম এটা ভাল হ'লে না তাৰপিছত দেখা পালোঁতো একদম খাম্বা কাৰিয়া গোৰটা মোটা কৰে ওপৰত সৰু দিয়া তাৰপিছত একদম পাইলিং মাৰি দিল আৰু তাৰপিছত এই সেনেকুৱা কৰে সেইখিনি গেট হৈ গেল আমি বেলেগ ভাবিছিলোঁ অলপ চাব লগা হ'ব নেকি লাষ্টত দেখা পাওঁ মানে মানে একদম পাইলিং দিয়া ওপৰত পাইলিং দিয়া বাছ বঢ়িয়া পৰে লিখিয়াই দিম এতিয়া এচি গেট হ'ল আৰু এটা বেলেগ নহ'ল এইটোতো 5 লাখ টকা হ'ল আমি ভাবিছোঁ এই কেনেকৈ বিশ্বাস হ'ব নহয় কেনেকৈ হ'ব তেও ইটা যে বোলে ইটার গাঠিল হয় না বোলে বহুত ইটা খাইছে না নহয় এই ইটা তো একদম নাই রোডতো বেশি নেই খায় দুঃখ আর লাগবে আমার যেহেতু নোহা বস্তু একটা হয়েছে ভাল হলে ভাল লাগিল না আর না নহয় জেলা একদল বহুরিয়া আছে একটা গেট হলে না যে আমার কোচ রাজবংশী একদল বহুরিয়া করে গেট বানিয়ে দিছে থাকলে ভাল লাগিল না আর নতুন একটা বস্তু হয়ে গেল কিন্তু কোনো এটা তো আর কামটা ভাল নহল ভাল নহল কারণে মানে ভাবিছে 5 লাখ টাকার কাম তো ভালে হব 5 লাখ টাকা তো সাধারণ টাকা নহয় কিন্তু আর দেখা পেলাম এই ধরনের আর তো নহল কিছুই